প্রতিবেদন লাগে ভূপেন বরাক গৌরব গগৈ সহিতে চারি তত্ত্বাবধায়কলৈ কাৰা নিৰ্দেশ এপিসিসি সভাপতিৰ এসপ্তাহৰ ভিতৰত দাখিল কৰিব লাগিব প্ৰতিবেদন উপনিৰ্বাচনত চৰম বিপৰ্যয়ৰ পিছত তৎপৰতা বৃদ্ধি পাইছে প্ৰদেশ কংগ্ৰেছৰ পাঁচ সমষ্টিত শোচনীয় পৰাজয়ৰ কাৰণ বিচাৰি পাঁচগৰাকী নিৰ্বাচনী কমিটিৰ তত্ত্বাৱধায়কলৈ পত্ৰ প্ৰেৰণ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পৰ্যালোচনা কৰিব পাঁচ সমষ্টিৰ উপনিৰ্বাচনৰ ফলাফলক লৈ হৈ যোৱা উপনিৰ্বাচনত সকলোৱে ভাবিছিল চামগুৰি আৰু বিহালী সমষ্টিত বিজয়ধ্বজা উৰুৱাবলৈ সক্ষম হ'ব প্ৰদেশ কংগ্ৰেছে সেই অনুসৰি বিশেষ ৰণকৌশলো ৰচনা কৰিছিল দুয়োটা সমষ্টিৰ দায়িত্বত থকা নিৰ্বাচনী কমিটিৰ তত্ত্বাৱধায়কসকলে বিজেপিৰ দখলত থকা বিহালীক উদ্ধাৰ কৰিবলৈ দলীয় অন্তৰ্কণ দলৰ মাজতে একপক্ষীয়ভাৱে গৌৰৱ গগৈয়ে বিহালীত প্ৰক্ষেপ কৰিছিল এদিন আগলৈকে গেৰুৱা বসন পিন্ধি থকা জয়ন্ত বৰাক যাৰ বাবে ভংগ হৈছিল অসম সন্মিলিত মৰ্চা ভাবিছিল যোৰহাটৰ লেখীয়া ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব গৌৰৱ গগৈয়ে পিছে নিৰ্বাচনী ফলাফলে তাৰ ওলোটা প্ৰতিশ্ৰুতি দাঙি ধৰিলে গৌৰৱৰ মেজিক নচলিল বিহালীত কংগ্ৰেছৰ দুৰ্গ চামগুৰি বচাবলৈকে সক্ষম নহ'ল ৰকিবুল হুছেইনে যাৰ বাবে ক্ষুণ্ণ হৈ পৰিছে কংগ্ৰেছ নেতৃত্ব কাৰ ভুলৰ বাবে পাবলগীয়া সমষ্টি হেৰুৱালে কংগ্ৰেছে তাৰ উত্তৰ বিচাৰি হাইৰাণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সেয়েহে এইবাৰ কঠোৰ হৈছে সভাপতি ভূপেন বৰা প্ৰতিটো সমষ্টিৰ পৰা তিনিখনকৈ প্ৰতিবেদন বিচাৰি নিৰ্দেশনা ভূপেন বৰাৰ পাঁচ সমষ্টিৰ পাঁচগৰাকী তত্ত্বাৱধায়কে দিব লাগিব প্ৰতিবেদন প্ৰতিবেদন দিব লাগিব সংশ্লিষ্ট জিলাৰ জিলা সভাপতিসকলেও পৃথকে পৃথকে প্ৰতিবেদন দিব লাগিব পাঁচ সমষ্টিৰ দায়িত্বত থকা এ পি চি চিৰ উপসভাপতি আৰু সাধাৰণ সম্পাদকসকলে প্ৰতিবেদন দাখিল কৰাৰো সময়সীমা বান্ধি দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে সাতদিনৰ ভিতৰত পাঁচো সমষ্টিৰ তত্ত্বাৱধায়কসকলে দাখিল কৰিব লাগিব প্ৰতিবেদন এই প্ৰতিবেদন লাভৰ পিছত অনুষ্ঠিত হ'ব পৰ্যালোচনা বৈঠক পৰ্যালোচনা বৈঠকতে আলোচনা কৰিব কিহৰ বাবে এনে চৰম বিপৰ্যয়ৰ সন্মুখীন হ'ব লগা হ'ল প্ৰদেশ কংগ্ৰেছ নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330